রাজ্যৰ ছাত্ৰ-ছাত্ৰী সকলৰ বাবে আহিছে এটা বিগ ব্ৰেকিং নিউজ, গুৰুত্বপূৰ্ণ খবৰ। এইবাৰো কোভিডৰ বাবে পুনৰ বন্ধ হৈ পৰিব ৰাজ্যৰ স্কুল কলেজ। মেট্ৰিক উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা অনুষ্ঠিত কৰা হ'বনে নহয় সবিশেষ এই ভিডিঅ'টোৰ মাধ্যমেৰে উপস্থাপন কৰা হৈছে। আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ সকলোকে, আজিৰ ভিডিঅ'টোলৈ মই বিশ্বজিৎ বৰাই স্বাগতম জনাইছোঁ। জনাব বিচাৰিছোঁ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। কোভিড আক্ৰান্ত 1000 পাৰ হ'লেই কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিব চৰকাৰে। 15 বছৰ তলৰ ছাত্ৰ-ছাত্ৰীৰ বাবে বন্ধ কৰি দিয়া হ'ব ৰাজ্যৰ স্কুল কলেজ। এই কথা প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কাৰ্ফিউৰ সময়সীমা বৃদ্ধি কৰিব, এইবাৰ শিশুসকলক ঘৰত থাকিবৰ বাবে জনোৱা হৈছে। 18 বছৰ তলৰ ছাত্ৰ-ছাত্ৰীক ভেকচিন প্ৰদান কৰা হোৱা নাই। 9, 10, 11, 12 ছাত্ৰ-ছাত্ৰীক ভেকচিন প্ৰদান কৰা হৈছে আৰু 9, 10, 11, 12 শ্ৰেণীসমূহ চলি থাকিব আৰু মাস্ক পিন্ধাটো পুনৰ বাধ্যতামূলক কৰিব চৰকাৰে। আজি প্ৰকাশ কৰা হ'ব কঠোৰ SOP আৰু এই কথা পূৰ্বে প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। লগতে মেট্ৰিক উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা অনুষ্ঠিত কৰিবৰ বাবে সম্পূৰ্ণ প্ৰস্তুতি গ্ৰহণ কৰা হৈছে।